ফেমিলি আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল ময়ো ভাল আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব কিয়নো আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰদেৱে এখন নতুন আঁচনি লৈ আহিছে সেই আঁচনিখন হ'ল পি এম চুৰীয়া ঘৰ অৰ্থাৎ মুফ্ট বিদ্যুৎ যোজনা আপোনালোকে যে এই আঁচনিটোত কেনেকৈ এপ্লাই কৰিব যদি এপ্লাই কৰি আপোনালোকে লাভ কৰিব বিনামূলীয়া কাৰেণ্ট সেইবাবে কেনেকৈ এপ্লাই কৰিব কি কি নথি ল'ব সকলোৰে ভিডিঅ' আৰম্ভ কৰাৰ প্লিজ চেনেলটো এটা লাইক কৰি দিব ব্লক ভিডিঅ'টো আৰম্ভ কৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে শুনি লওক আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্ম ডাঙৰ দেৱে কি কলে এই আঁচনিখনক লৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এটা আঁচনি আনিছে পি এম চুৰিয়া ঘৰ মুফ বিজলী যোজনা তাৰমানে পি এম সূৰ্য ঘৰ আঁচনিৰ লগত যদি আপুনি থাকে আপোনাৰ বিজুলী বিলটোতো মুফ্ট হ'লেই লগত দুটকা আপুনি উপাৰ্জনো কৰিব পাৰিব আৰু তেখেতে এই আঁচনিৰ বাবে পয়সত্তৰ হাজাৰ কোটি টকা ভাৰতত আৱণ্টন কৰিছে ছ'লাৰ পেনেল যদি এক কিলো আটৰ ঘৰত লগাওঁ তাত ফিফটি থাউজেণ্ড লাগে ত্ৰিছ হাজাৰ টকা নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দিব পোন্ধৰ হাজাৰ টকা ৰাজ্য চৰকাৰে দিব দুই কিলোৱাত লগালে ষাঠি হাজাৰ টকা মোদী ডাঙৰীয়াই দিব ত্ৰিছ হাজাৰ টকা ৰাজ্য চৰকাৰে দিব তিনি কিলোৱাত লগিলে আঠা আঠসত্তৰ হাজাৰ টকা মোদী ডাঙৰীয়াই দিব ৰাজ্য চৰকাৰে পঞ্চল্লিছ হাজাৰ টকা দিব ফলত নিজে কিমান দিব লাগিব এক কিলোৱাত লগালে পাঁচ হাজাৰ দুই কিলোৱাত লগালে দহ হাজাৰ তিনি কিলোৱাত ল'লে সাতাইছ হাজাৰ সাধাৰণতে দুই কিলোৱাটত আমাৰ কামটো হৈ যায় জিৰ' বিলৰ কাৰণে তিনি কিলোৱাত মানে ব্যৱসায় কৰিব পাৰি তাৰমানে আমি ইলেক্ট্ৰিচিটি ব'ৰ্ডৰ পৰা পইচা ঘূৰাই পাম এক কিলোৱাটত যিহেতু আমি ব্যৱসায় কৰিব নোৱাৰোঁ এক বছৰ ইলেক্ট্ৰিচিটি বিলত উঠি যাব দুই কিলোৱাটো আমি ব্যৱসায় কৰিব নোৱাৰোঁ এক বছৰৰ ইলেক্ট্ৰিচিটি বিলত ওলাই যাব তিনি কিলোৱাটত আমি ব্যৱসায় কৰিব পাৰিম গতিকে ইলেক্ট্ৰিচিটি বিল মাফ হ'ল আৰু এক কিলোৱাটোৰ দাম ৰাজ্য ইলেক্ট্ৰিচিটি ব'ৰ্ডৰ পৰা পালোঁ তিনি কিলোৱাত লগালে টকাটো দুবছৰত উঠি যাব দুই কিলোৱাত লগালেও দুই ডেৰ বছৰত উঠি যাব এক কিলোৱাত লগালে এবছৰত উঠি যাব ইলেক্ট্ৰিচিটি বিল নিদি এইটো হ'ল সাধাৰণ জনতাৰ কাৰণে আঁচনি ফৰ দ্য নৰ্মেল চিটিজেন